आदिवासी भारत स्वाधीन हुआ आज 75 बसर हो गल 75 बसर पार हो गल तथापि आदिवासी बिलाके आज लैके सरकार नुसुआई आसे आमक भोट बैंक हिसाब से बनाए आसे और आमक एसटीकरण केतियाव निदिया आमी बेलेक विचरा ना आमार आदिवासी बिलाक बेलेक विचरा ना आमार आदिवासी बिलाक एटाय विचारिसे जे आमी जाति तो जते ऐ अखमत अस्तित्व राखिब पारु और जाति तो जते आमी ভাল দৰে চলিব পাৰো হেইটোৱে বিচাৰিছো আৰু হেইটো হৈছে আমাৰ প্ৰাপ্য অধিকাৰ এসটি তথা জনজাতিকৰণ কিন্তু আজিলৈকে জনজাতিকৰণ আমাক দিয়া নাই আমি ভূমি বা লেণ্ড বিচৰা নাই লেণ্ড বিচৰা সকলক সকলোবোৰ সুবিধা দি আছে কিন্তু আমাক আজিলৈকে দিয়া নাই সেইকাৰণে ৰাজসকল সচেতন হওক আমি কি কৰিলে আমাৰ প্ৰাপ্য অধিকাৰটো আদায় কৰিব পাৰো সেইকাৰণে আপোনালোকক অনুৰোধ কৰোঁ যেতিয়া আমাৰ নেতাসকলে যেতিয়া প্ৰগ্ৰাম পাতে মেল মিটিং পাতে ধৰ্ণা কাৰ্যসূচী পাতে ৰোড ব্লকেট পাতে আপোনালোকে ওলাই আহক তেতিয়াহে আমি নিশ্চয় এদিন আমাৰ প্ৰাপ্য অধিকাৰটো আমি সক্ষম কৰিব পাৰিম সেইকাৰণে আপোনালোকক কষ্টটো ভোগ কৰিব লাগিব কষ্ট হ'লেহে আমি পাম আপোনালোকে নিশ্চয় জানে যে আপোনালোকক দেখাত আপোনালোকে নিশ্চয় দেখিব পাৰিছে আমাৰ সন্মুখতে বড়োসকলে আজি ইমান জোৰদাৰকৈ আন্দোলন কৰিছিল ইহঁতে ইমান কষ্ট কৰিছিল আৰু ইহঁতে আজি সুখ শান্তিত ইহঁতে বসবাস কৰি আছে আৰু ইহঁতৰ প্ৰাপ্য অধিকাৰ নিজে নিজে মানে ঠিক কৰিছে নিজে ইহঁতে ভোগ কৰিব পাৰিছে সেইকাৰণে আপোনালোকক অনুৰোধ কৰা হয় যে আমি যদি কষ্ট নকৰোঁ কেতিয়াও আমাৰ অধিকাৰটো আমি আৱশ্যক কৰিব নোৱাৰোঁ আৰু নাপাওঁ সেইকাৰণে আমি জোৰদাৰভাৱে আন্দোলন কৰিব লাগে আজি যিমান জমা হৈছে ইয়াতকৈ আমি 4.5 গুণ জমা হ'ব লাগিছিল আজি তেতিয়াহে চৰকাৰে গম পালে হয় যে সঁচাকৈ আদিবাসীসকলে নিজৰ প্ৰাপ্য অধিকাৰৰ কাৰণে সিহঁতে কষ্ট কৰি আছে তো সেইকাৰণে আৰু যদি দ্বিতীয়বাৰ যদি তেনেকুৱা প্ৰগ্ৰাম হয় আপোনালোকে নিজৰ ঘৰৰ ওচৰৰ মানুহবিলাকক সদায় লগত লৈ আনিব লাগিব আৰু উৎসাহ দিব লাগিব তেতিয়াহে আমাৰ আন্দোলনটো তীব্ৰত হ'ব আৰু শক্তিশালী হ'ব আমি যদি কম যদি আহি পেলাই আমি আন্দোলন কৰোঁ সেইটো কেতিয়াও নহ'ব সেইকাৰণে আপোনালোকক অনুৰোধ কৰোঁ সেইকাৰণে সদায় আমি যুঁজিব লাগিব আৰু নিজকে ত্যাগ হ'ব লাগিব আমি যদি আমাৰ দেশটো যদি আমি আন্দোলনত নোলোঁ তেতিয়া